চক ইমান মানে জন্তু কোন মানুহে বেছি জন্তু পলাবই ইমান মানুহ আছে এ চিড়িয়াখানা নহয় এটো মানবখানা ভিড় আছে আমাৰ তিনিচুকীয়া দুৰ্গা পূজাত ইমান ভিৰ নহয় নেকি এইফালেতো বেছিয়ে ভিৰ নিশাচৰ পানী চাবলৈ গ'লে ইমান ভিৰ মানুহেই ভিৰ কৰিছে তাত কি প্ৰাণী চাব দেখা যায়। হেল্ল' গাইজ ৱেলকাম টু মাই নিউ ভিডিঅ'। আজি আমি আহিছোঁ কলিকতাৰ জু চাবলৈ চিৰিয়াখানা চাবলৈ। ইমান ভিৰ আছে নহয় কাৰণ আজি দেওবাৰ। তো আমি টিকেট কেনেকৈ ল'ম ভাবি পোৱা নাই, চাগে আমি অনলাইন বুকিং কৰিব লাগিব নেকি। কলিকতাৰ জু সোমাই গ'লোঁ, ইয়াত বহুত ভিৰ আছে, গেটতো বহুত ভিৰ আছিলে আৰু ভিতৰতো বহুত ভিৰ আছে। কি কি চাবলৈ পাওঁ চাওঁ, ইয়াত কি আছে, ইয়াত কি আছে, মানুহ চোৱা কিমান মানুহ। ইয়াত চিম্পাঞ্জি আছিলে কিন্তু চাবলৈ নাপালোঁ, তেওঁ বেলেগ চাওঁগৈ। এইবিলাক জেব্ৰা, জেড ফ'ৰ জেব্ৰা। কাছ চোৱা কিমান ডাঙৰ কাছ, বহুত ডাঙৰ। এইফালে এটা আছে, এইটো এটা বহুত ডাঙৰ কাছে। এইটো দেওবাৰ বুলি ইমান মানুহ, ছানডে আহিছিলে বহুত ই আমি। এইটো পাৰ্কতো পৰা বহি আছে মানুহ চব ইমান। এইফালে এতিয়া কি আছে, এইফালে সলু বান্দৰ আছে নেকি, কি আছে নাজানো। আজি দেওবাৰ কাৰণে ইমান ভিৰ ন, ছানডে। আমি বেলেগ দিনা আহিব লাগিছিলে নেকি, শুকুৰবাৰ আহিব লাগিছিলে। ইমান ভিৰ মানুহ। তাত আছে শ্লট ভালুক, কোনটো মানুহ বহুত, সেইকাৰণে আহিব পাৰোঁ। এইটো চৰাইটো ভালো, কিবা চৰাই আছে, এই ধেনু, এই কিবা চৰাই এটা আছে, দেখিব সেইটো দেখিব। কি চৰাই, ভিতৰত ঈগল চৰাই আছে, ঈগল। কি কি চৰাই আছে চাই লওক, নাম আছে। এইটো কি ইমু বুলি কৈছে নাজানো, কি চৰাই ইমু লিখা আছে। এতিয়া উপক্ষী বুলি কয়, উপক্ষী। এইটো চাইছো, এইটো এইটো বুলি কৈছে, বহুত দূৰত আছে অষ্ট্ৰিচ। হৰিণ, ছাগলী হৰিণ নে কি হৰিণ বুলি কয় নাজানো দেই। এইজনী এজনী কি চৰাই, এজনী কি চাই তোৰ নাম দেখাম পিছফালে এইফালে। এইটো হয় কি, কেঁচুৱাৰী নে কি বুলি কয়, কেঁচুৱাৰী এইটো চৰাই। এই ইয়াত এটা আছে, এইটো শান্ত সুস্থ দেই, ঠিকে হয় কিন্তু এইটো শান্ত। এইটো মানৱ খানা হৈ আছে, চিৰিয়াখানা নহয়। বাৰহিং ফ্ৰাম ডিয়েৰ, এইটো অসমীয়াত কয় হৰ পহু। এই তাত আছে, ইয়াত মানে ভাৰতৰ সকলো ৰাজ্যৰ মানুহ আছে চাগে দেই। ইয়াত আছে ক্ৰকডাইল, অসমীয়াত কি কয় এইবিলাক, কুম্ভীৰ, কুম্ভীৰ অসমীয়াত কুম্ভীৰ, এইবিলাক ওপৰত আছে। বা বহুত আছে কুম্ভীৰবিলাক, ককডাইলবিলাক। হাঁহ হয় কি হাঁহ নাজানো, সেই ইয়াত তাত ডেছক্ৰিপশ্যন দিয়া আছে এইবিলাক কি কি, বহুত প্ৰজাতিৰ হাঁহ আছে ইয়াত, সেইবিলাক কি কি প্ৰজাতিৰ হাঁহ আছে। আৰু অসমীয়াত নাজানো কি কয়, যোনে জানে জনাব অসমীয়াত কি কি হাঁহ কয়। এই হাঁহৰ নামবোৰ লিখা আছে ইয়াত, এইবিলাক হাঁহবিলাক। দেখিছে বাৰ্কিং ডিয়েৰ, বাৰ্কিং ডিয়েৰ, বাৰ্কিং ডিয়েৰ। এইটো বাৰ্কিং ডিয়েৰ, ইয়াত আছে ভালকৈ চাবলৈ বাৰ্কিং ডিয়েৰ।
আমি সবলে আছে নীল গায়, তো নীল গায় দেখাম। আপুনি এতিয়া দেখি আছে নীল গায়, আপ লোক আবি দেখ রে মেরে ক্যামেরা মে নীল গায়। এই তার ডাঙর এজনী ঘর সোমাই আছে, বহুত মতা হয় নাকি এজনী, মতা হয় চাগে নীল গায়। ফুটুকি হরিণ, ফুটুকি হরিণ হিমগুর দীঘল থাকে, ইয়াত আছে অলপ দেই মান। ইংলিছত কয় স্পটেড হরিণ। মণিপুরী নাচুরেন কি নাচুনে হরিণ, এইটো ইয়াত লিখা আছে, চাই লোক। সিহঁতৰ শিং বহুত ডাঙৰ আছে, ইয়াত এতিয়া কেংগাৰু আছে, কেংগাৰু চাম। সেইটো কেংগাৰু ঘাঁহৰ তাত গছৰ তলত বহি আছে, এইবোৰ ঘৰিয়ালবোৰ, এই ডাঙৰ ডাঙৰ ঘৰিয়াল। এইটোহে অৰিজিনেল ঘৰিয়াল, আগৰবোৰ অৰিজিনেল ঘৰিয়াল নাছিলে, এইটোহে অৰিজিনেল ঘৰিয়াল। এইকেইটা এইটো আমাৰ ভাৰতৰ হয়, আৰু আগৰ কেইটা ককেডাল আচল ঘৰিয়াল নহয়, এইকেইটা চব বৰ থাপ চাপ থাপ জাতীয় বস্তু আছে। ইয়াতে মানে ধুনীয়াকৈ বস্তু পেলাই মিত্ৰী ধুনীয়াকৈ বনাইছিলে, ইমান সবফালে মানুহ ইমান ভাল, ইমান ভিৰ। আমাৰ দুৰ্গা পূজাতো ইমান ভিৰ নহয় বাপৰে, আমি কি জীৱ জন্তু চাম, আমি মানুহে চাম, মানুহে চাবলৈ অহা নহয় আছে, লাইন পাতি লৈছোঁ, একো চাব নাপাওঁ, মানুহে চাব লাগে। দেখিছোঁ আমি জলহস্তি বিপপতে মাছ, এই তাত হৈ আছে, এইয়া হৈ আছে, একদম শান্তিত আৰামকৈ হৈ আছে। বিপপতে মাছ কিমান সুন্দৰ সুন্দৰ, ইমান সুন্দৰ সুন্দৰ চৰাইবোৰ। এই হাতী দেওবাৰ আহি ভুলাল, দেওবাৰ ভুলতো নাহিব দেই, যদি আহে দেওবাৰে ভুলতো নাহিব, কাৰণ দেউ চব মানুহ চব ইমান, দেওবাৰে মানে আহি লাভ নাই, একো দেখি নাপাব, অকল চিৰিয়াখানা, নামটোৱে চিৰিয়াখানা, কিন্তু মানুহ খানা দেখি পাব, জীৱ জন্তু ইয়াত দেখি নাপায়, অকল মানুহৰ ভিৰ দেখি পাব, চবফালে অকল মানুহেই মানুহ, জীৱ জন্তু চব ভয়তে পলাই যাব, ইমান মানুহ। ঠাইখন ধুনীয়া আছে, বহুত ভাল আছে, কিন্তু দেওবাৰে বা বন্ধৰ দিনত মানে স্কুল বন্ধ থকা, কলেজ বন্ধ থকা দিনত কেতিয়াও ভুলতো নাহিব। এইটো বেংগল টাইগাৰ হয়, কিন্তু বেংগল টাইগাৰ নাই, ক'ৰবাত সোমাই আছে, এইটো বেংগল টাইগাৰ ঘৰ, বেংগল টাইগাৰ। সেইফালে বান্দৰবোৰ পুৰা হালা কৰি আছে, ইয়াত কিবা কিবি চৰাই আছে, সেইবোৰ চব কিমান ধুনীয়া চৰাই। ইয়াত বহুত ধুনীয়া চৰাই আছে, তাত দাম কি কি চৰাই লিখা আছে চাই লওঁ দেই, কহিলে কিতনে আচ্ছে আচ্ছে চিড়িয়া হে, দেখি কিতনে আচ্ছে আচ্ছে চিড়িয়া হে, বহুত হি সুন্দৰ এ, দেখি সেইটো চব কি হে, গ্ৰীণ মাকাও, মাকাও এম ই চি ও ডব্লিউ, এইটো মাকাও, এ হে মাকাও, দেখি কিতনে সুন্দৰ সুন্দৰ হে, দেখো
पंद्रह शॉक करने को थी सर वो खटिल गुल गई सर मुंह में पत्थर लेकर है घर बनाने के लिए ये है मकाओ तो मकाओ रेड एंड ब्लू मकाओ ये तो मकाओ नहीं की ये क्या है ये कुमार धुंधल में सो रहा है कितना सुंदर सुंदर चिड़िया देखे क्या क्या है सब क्या क्या दिया है यहाँ पे पैरट सब है अच्छे से दिखाई नहीं देता भल के देखी पा ना ये तो आयु मकाओ यार आयु मकाओ से धुनिया कहा है तुझे बहुत डर आसे मसरुका भल्के देख पासी न ये अच्छे से देखने मिले खाली मास पा ये सब देखिए है तो थूट सा ना है तो बिगल तो बहुत डाँ से घूरी घूरी भगरी गलो कि आम ऊँ और कहने मानव खाई से भल ना कब नारे आम बेंगल टाइगर नाम तो तक देखल कि बाघ तो नेदेखिल सिंह नेदेखिल ऊल्ज यार बहुत भगरल खोज काढ़ी खोज काढ़ी सब आखा लगे सब हेटे इमारते हमारो वीडियो इतना में खत्म करते हैं कैसा लगेगा बताइएगा कमेंट कीजिएगा थैंक यू सब कमेंट कीजिए लाइक कमेंट एंड शेयर कीजिएगा थैंक यू बाय बाय सकते लाइक कमेंट शेयर कर दे।